নমস্কাৰ। বহুদিনৰ বিৰতিৰ পাছত পুনৰবাৰ হিমাছ হবিজ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ চিনাকি প্ৰায়বোৰে জানে চাগে যে প্ৰায় 17 দিনমানৰ আগতে মোৰ ডাঙৰ বা আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল। সেই দুখ হয়তো আমাৰ জীৱনত চিৰদিনৰ বাবে থাকি যাব, কিন্তু যিহেতু সময়ৰ সৈতে আমি আগুৱাই যাবই লাগিব, সেয়েহে অলপ ব্যস্ততাৰ মাজেৰে আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ। যিহেতু ব্যস্ততাহে দুখবোৰৰ পৰা আঁতৰি থকাৰ একমাত্ৰ উপায়, গতিকে নিজক যিমান পাৰোঁ ব্যস্ত ৰাখিবলৈ চেষ্টা কৰিছোঁ। আজি মই আপোনালোকৰ বাবে আগতে ভিডিঅ' কৰি থোৱা ৰেচিপি এটা লৈ আহিছোঁ। গৰমৰ দিনত সকলোৱে ভাল পাব এই ৰেচিপিটো, গতিকে আহক ৰেচিপিটো চাওঁ। আজিৰ ৰেচিপি সৰু মাছেৰে খুতুৰা শাকৰ টেঙা আঞ্জা। তাৰ বাবে মই লৈছোঁ কণ বিলাহী আৰু ঘৰতে হোৱা খুতুৰা শাক এমুঠি, আৰু লগতে লৈছোঁ এমুঠি মালভোগ খুতুৰা। যিসকলে চিনি নাপায় মই তেওঁলোকৰ বাবে দেখাই দিছোঁ, এয়া ঘৰতে হোৱা মালভোগ খুতুৰা। ঘৰৰ আগফালে পিৰালিত হোৱা এই বিলাহীজোপাৰ পৰাই মই কেইটামান পকা বিলাহী ছিঙি লৈছোঁ। গৰমৰ বতৰত এই আঞ্জাখন খাবলৈ খুব সোৱাদ হয় আৰু লগতে স্বাস্থ্যৰ পক্ষেও এই আঞ্জাখন ভাল। এতিয়া মই আটাইখিনি শাক ভালদৰে ধুই এনেদৰে মিহিকৈ কাটি লৈছোঁ আৰু কণ বিলাহী কেইটাও গুটিবোৰ আঁতৰাই ভালদৰে ধুই লৈছোঁ, কাৰণ কণ বিলাহী গুটিবোৰ পেটৰ বাবে ভাল নহয়। আৰু লগতে এফাল পিঁয়াজ কাটি লৈছোঁ আৰু মগু দাইল আৰু মচুৰ দাইল সমানে লৈ একাপ ধুই লৈছোঁ। এতিয়া গৰম তেলত মই মিঠিকেইটা গৰম হ'বলৈ দিছোঁ। কুকাৰতে আঞ্জাখন বনাবলৈ লৈছোঁ তেতিয়া সুবিধা হয়, আপোনালোকে কেৰাহীটো বনাব পাৰে। এতিয়া মিঠিকেইটা গৰম হোৱাত মই তাত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। তাতে মই আন্দাজ অনুসৰি হালধি অলপ দিছোঁ আৰু সামান্য লৰাই মই তাত কেঁচা বিলাহীখিনি দি দিম। এয়া মই বিলাহীখিনি দি দিছোঁ আৰু অকণমান লৰাই লৈছোঁ। গেছৰ ফ্লেমটো মধ্যমীয়া কৰি থ'ব আৰু তাতে মই শাকখিনি দি দিছোঁ। এই আটাইখিনি মই ভালদৰে লৰাই 2 মিনিটমানৰ বাবে সিজিবলৈ দিছোঁ। বিলাহীবোৰ অলপ গলিবলৈ ধৰাত তাত মই দাইলখিনি দি দিম। এয়া মই আটাইখিনি দাইল দি দিছোঁ আৰু পুনৰবাৰ ভালদৰে লৰাই দিছোঁ। এনেদৰে 3 মিনিটমান সিজাৰ পাছত মই তাত 1.5 বাটি পানী দি দিছোঁ। মই ঠাণ্ডা পানীয়ে দিছোঁ, ইচ্ছা কৰিলে আপোনালোকে গৰম পানীও দিব পাৰে। আৰু লগতে মই আগতে অলপ ফ্ৰাই কৰি থোৱা সৰু মাছখিনিও দি দিছোঁ। এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু কুকাৰৰ ঢাকনখন মাৰি 3-4টা চিটি মাৰিবলৈ দিছোঁ আৰু তাৰ পাছতে মোৰ মাছৰ আঞ্জা ৰেডি হৈ গৈছে।